নমস্কার প্রিয় দর্শক, মই পার্থ বৰা। অনাস্থা প্রস্তাবৰ ৰাজনীতি অতি সম্প্রতি অনাস্থা প্রস্তাবৰ বাতৰিয়ে শিৰোনাম দখল কৰিছে, কাৰণ বিৰোধীয়ে কংগ্ৰেছৰ নেতৃত্বৰ বিৰোধীয়ে যি নিজকে ইণ্ডিয়া নাম দিছে, তেওঁলোকে শাসক দলৰ প্ৰতি অনাস্থা প্রস্তাব আনিছে। আৰু অনাস্থা প্রস্তাবৰ এই পত্ৰ লোকসভাৰ সেক্রেটারি জেনেৰেলক অসমৰ সাংসদ গৌৰৱ গগৈয়ে প্ৰদান কৰিছে। কিন্তু প্ৰিয় দৰ্শক, 2018ৰ কিছু কথা পাতিব বিচাৰিছোঁ, আপোনালোকক মনত পেলাব বিচাৰিছোঁ। আপোনালোকৰ চাগৈ মনত আছে 2018 চনৰ সংসদৰ এক বিশেষ অধিৱেশনত ৰাহুল গান্ধীয়ে, তেতিয়া তেওঁ কংগ্ৰেছৰ সভাপতি আছিল, ৰাহুল গান্ধীয়ে নিজৰ ভাষণ সমাপ্ত কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওচৰলৈ গৈ, তেওঁৰ আসনখনৰ ওচৰলৈ গৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰথমতে অনুৰোধ জনালে থিয় হ'বলৈ, আৰু যেতিয়া প্ৰধানমন্ত্ৰী থিয় নহ'ল, এটা হাক দিলে, হাবত মাৰিলে, আলিংগন কৰিলে, আৰু তাৰপিছত নিজৰ আসনলৈ ঘূৰি আহিল। ঘূৰি আহি সেই বিখ্যাত চকু টিপটো মাৰিলে। দুয়োটাই যি আলিংগন কৰিছিল, সেই আলিংগন আৰু চকুটিপে, ৰাহুল গান্ধীৰ সেই চকুটিপে সেই সময়ত শিৰোনাম দখল কৰিছিল, সেয়াও আছিলে ফচল অনাস্থা প্ৰস্তাৱ। 2018 চন জুলাই মাহৰ বৰ্ষাকালীন অধিৱেশন, এতিয়া গ্ৰীষ্মকালীন বৰ্ষাকালীন অধিৱেশন, তেতিয়াও বৰ্ষাকালীন অধিৱেশন, আৰু তেতিয়া অনাস্থা প্ৰস্তাৱ আনিছিল টিডিপিয়ে। টিডিপিয়ে 2018 চনৰ মাৰ্চত প্ৰথমটো অনাস্থা প্ৰস্তাৱ আনিছিলে, কাৰণ টিডিপিয়ে এনডিএ ত্যাগ কৰিছিল, চন্দ্ৰবাবু নাইডু তেতিয়া মুখ্যমন্ত্ৰী অন্ধ্ৰপ্ৰদেশৰ, তেতিয়া টিডিপিয়ে এনডিএৰ যি সংঘ, সেই সংঘ ত্যাগ কৰিছিল। কাৰণটো আছিল জানে নেকি? কাৰণটো আছিলে অন্ধ্ৰপ্ৰদেশক বিশেষ মৰ্যাদাৰ ৰাজ্য স্বীকৃতি কেন্দ্ৰই দিয়া নাছিলে, যাৰ ফলশ্ৰুতিত টিডিপিয়ে ত্যাগ কৰিছিল এনডিএৰ সংঘ, আৰু তাৰপিছতে তাৎক্ষণিকভাৱে আনিছিলে অনাস্থা প্ৰস্তাৱ। টিডিপিক অনাস্থা প্ৰস্তাৱ অন্নত সংঘ দিছিলে সেই সময়ৰ। আন এটা ৰাজনৈতিক দল দক্ষিণৰ তেলেংগানাৰ ৱাই এছ আৰ ৰাজশেখৰ ৰেড্ডী কংগ্ৰেছে, কিন্তু সেই সময়ত আছিল স্পীকাৰ সুমিত্ৰা মহাজন। মন কৰিব, অনাস্থাৰ প্ৰস্তাৱ আনিবলৈ হ'লে যিদিনাখন অনাস্থা প্ৰস্তাৱটো অনা হয়, সেইদিনাখন 50 জন, অতি কমেও 50 জন সাংসদৰ মৌখিক সমৰ্থন লাগে। আৰু যিহেতু এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল, সুমিত্ৰা মহাজনে ক'লে এই হুলস্থুলীয়া পৰিৱেশৰ মাজত তেওঁ 50 জন সাংসদৰ যি সমৰ্থন, হেডকাউণ্ট, সেই সমৰ্থন তেওঁ গণিব পৰা নাই, হেডকাউণ্টটো তেওঁ কৰিব পৰা নাই, যাৰ ফলশ্ৰুতিত তেওঁ ডিছমিছ কৰে, খাৰিজ কৰে, সেয়া মাৰ্চৰ ঘটনা। কিন্তু যেতিয়া তাৰপিছত আকৌ সেই বাজেট অধিৱেশনতে কংগ্ৰেছ আৰু চি পি এমে অনাস্থা প্ৰস্তাৱ আনিবলৈ চেষ্টা কৰিছিল, সেয়াও স্পীকাৰে সেই সময়ত খাৰিজ কৰে। সেই বাজেট ছেছন সমাপ্ত হ'ল, আহিলে গ্ৰীষ্মকালীন অধিৱেশন। গ্ৰীষ্মকালীন অধিৱেশনত টিডিপিয়ে অনাস্থা প্ৰস্তাৱ আনিবলৈ অনাত সফল হয়, অনাস্থা প্ৰস্তাৱ অনাত সফল হয়, এটা বিশেষ দিন নিৰ্ধাৰিত কৰা হয়, সুমিত্ৰা মহাজনে এটা দিন নিৰ্ধাৰিত কৰে অনাস্থা প্ৰস্তাৱখনৰ সন্দৰ্ভত আলোচনা কৰিবলৈ, আৰু সেইদিনাখনেই শুনা গ'ল সংসদৰ মজিয়াত বহুত শব্দ, ভাগীদাৰ, চকীদাৰ, কামদাৰ, নামদাৰ ইত্যাদি ইত্যাদি। ৰাহুল গান্ধী সৰব হৈ পৰিল, থকা সৰকা কৰিলে সেই সময়ৰ শাসক দল বিজেপিক, সমালোচনা কৰিলে সেই সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক, বহু কথাই ক'লে, চকীদাৰ, ভাগীদাৰ ইত্যাদি বহু কথাই ক'লে, ৰাফেল কেলেংকাৰী বিষয়টো উত্থাপন হ'ল, বিভিন্ন কথাৰে থকা সৰকা ৰাহুল গান্ধীয়ে কৰিলে। आपके अंदर मेरे लिए गुस्सा है, आपके लिए मैं पप्पू हूँ, आपके लिए मैं अलग अलग गाली दे सकते हो, मगर मेरे अंदर आपके खिलाफ इतना सभी गुस्सा, इतना सभी क्रोध, इतनी सी भी नफरत नहीं है। मैं कांग्रेस हूँ और ये सब कांग्रेस हैं, और कांग्रेस ने और इस भावना ने इस देश को बनाया है, इस बात को आप कभी मत भूलिए, और ये भावना आप सबके अंदर है, और इस भावना को मैं आप सबके अंदर से निकालूंगा, एक एक करके मैं आपके अंदर से, आपके अंदर जो प्यार है उसको निकालूंगा। तार प्रत्युत्तर किंतु नरेंद्र मोदी दिले, नरेंद्र मोदी कोले राहुल गांधी जी आलिंगन करिसिल, हे आलिंगनक तो हिंदी जी कोआ होय गले परना बुली आख्या दिले, গলে মিল নাই আখ্যা নিদি গলে পৰ্ণা বুলি আখ্যা দিলে। আৰু আচলতে ৰাহুল গান্ধী আলিংগন কৰিবলৈ অহা নাছিল, তাৰ পৰিৱৰ্তে ৰাহুল গান্ধী আহিছিলে সেই যি প্ৰধানমন্ত্ৰী চকীখন, সেই প্ৰধানমন্ত্ৰী চকীখনৰ লোভত। আৰু ইমান তৎপৰতা কিয়? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰশ্ন কৰিলে, ইমান তৎপৰতা কিয়? দেশৰ 125 কোটি জনতাই এই চকীখন কাৰ হ'ব, ইয়াত কোন বহিব সেয়া নিৰ্ধাৰিত কৰে, কিন্তু গান্ধী পৰিয়ালৰ লোকে এই চকীখনত যি বহাৰ লালসা, সেই লালসাতে ৰাহুল গান্ধী নরেন্দ্র মোদীর চকীখানের ওসর আইসিল বলে অভিযোগ উত্থাপন করা হয়। জয় পরাজয় কা ফেসলা নেই হুয়া থা, ফির ভি জিনকো ইহাঁ পৌঁছনে কি উৎসাহ হ্যাঁ, উঠো উঠো উঠো, না ইহাঁ কোই উঠা সকতা হ্যাঁ, না বিঠা সকতা হ্যাঁ। লোকতন্ত্র মে জনতা পে ভরোসা হোনা চাহিয়ে, ইতনি জনতবাজী ক্যা হ্যায়। এটেক কাউণ্টাৰ এটেক চলিলে সেইদিনাখন, কিন্তু 2018 চনৰ কথা, এবছৰৰ পিছত নিৰ্বাচন,
এই যে এটেক কাউন্টার এটেক বাকযুদ্ধ দুইজন নেতার মাজর সেই বাকযুদ্ধই 2019ৰ নির্বাচনের যে পটভূমি যে কনটেক্স সেই কনটেক্স নির্মাণ করলে যে প্রেক্ষাপট সেই প্রেক্ষাপট নির্মাণ হল এই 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 অনাস্থা প্রস্তাবর যোগে দিয়ে আর সেই দিনাখনে সেই তেতিয়ায় প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কৈছিল তেওঁ আশা করে 2024ৰ পূর্বেও বা তেওঁ ভবিষ্যৎবাণী করেছিলেন 2024ৰ পূর্বেও বিরোধী এনে ধরনের অনাস্থা প্রস্তাব আনব তেওঁর যে ভবিষ্যৎবাণী সেই ভবিষ্যৎবাণী সঁচা প্রমাণিত হল বিরোধী অনাস্থা প্রস্তাব আনিলে 10 দিনের ভিতর বর্তমানের স্পিকার ওম বিড়লায় একটা দিন নির্ধারিত করব লাগবে কিন্তু এইবার বিরোধী কব বিচারে অনাস্থা প্রস্তাব আনিছে তার কারণ এটাই সেয়া হয়েছে মণিপুর সন্দর্ভত যে আলোচনা সেই আলোচনা যাতে সংসদের মজিয়াত হোক আর প্রধানমন্ত্রী সেই মণিপুর সন্দর্ভত নিজের বক্তব্য রাখক সংসদের মজিয়াত সেই উদ্দেশ্যে অনাস্থা প্রস্তাব অনা হয়েছে কারণ অনাস্থা প্রস্তাবত সমর্থনত বিরোধী জয়লাভ করার কোনো অবকাশেই নাই বিরোধী জয়লাভ করার অবকাশ কিয় নাই কারণ মন করব এনডিএর সদস্যর সংখ্যা 331 আর ইন্ডিয়া বলে যদি মহাজোট গঠন হয়েছে নিজকে ইন্ডিয়া নাম দিছে সদস্যর সংখ্যা 144 গতি যে অনাস্থা প্রস্তাব আনব প্রস্তাবক সমর্থন জানাই সরকারের পতন করার সরকারের পতন করার কোনো অবকাশ নাই সেই কারণে বিরোধী কৈছে অনাস্থার প্রস্তাব 198 নিয়মের অধিনিয়মত অনা হয়েছে 198 নম্বর নিয়মের অধীনত অনা হয়েছে যাতে সরকারক ফোর্স করবা যায় মণিপুর সন্দর্ভত এক বিশদ আলোচনা সংসদের মজিয়াত করবলে আর প্রধানমন্ত্রী যাতে সেই সন্দর্ভ নিজের বক্তব্য রাখে এয়া হয়েছিল 2018 আর বর্তমানের কনটেক্স এটা সকলকে ডর প্রশ্ন প্রিয় দর্শক ডর প্রশ্ন হয়েছে যে অনাস্থা প্রস্তাব সন্দর্ভত আলোচনা হব যেটা নির্ধারিত দিনত অহা 10 দিনের ভিতর সেই আলোচনায় সেই বাকযুদ্ধয় সেই বাকবিতণ্ডায় সেই এটেক কাউন্টার এটেকে 2024ৰ পটভূমি কনটেক্স 2024ৰ নির্বাচনের কনটেক্স রচনা করব নাকি এইটাই ডর প্রশ্ন 18ত কিন্তু সেই হয়েছিল 2019ৰ নির্বাচনত কিন্তু সেই হয়েছিল সেয়া হল অনাস্থা প্রস্তাবর রাজনীতি এটা কিছু মই অনাস্থা প্রস্তাবর বিষয়ে কো অনাস্থা প্রস্তাব এক প্রক্রিয়া যে প্রক্রিয়া যোগেদি 1952 চনত সেই প্রক্রিয়া অন্তর্ভুক্ত হয়েছিল এই প্রক্রিয়া যোগেদি যিকোনো এজন এমপি অনাস্থা প্রস্তাব আনিব পারে স্পিকারক অনাস্থা প্রস্তাব দিব পারে কিন্তু তেওঁৰ হাতত 50 জন সাংসদৰ সমর্থন থাকিব লাগিব পূর্বতে 30 জন সাংসদৰ সমর্থনৰ প্রয়োজন হয়েছিল এতিয়া কিন্তু 50 জন সাংসদৰ সমর্থন প্রয়োজন হব আর যেতিয়া স্পিকারে সেই অনাস্থা প্রস্তাব গ্রহণ করে তেওঁ 10 দিনের ভিতর একটা দিন নির্ধারিত করব লাগিব আর সেই দিনটোত সেই প্রস্তাবৰ সন্দৰ্ভত আলোচনা হ'ব যিসকলে প্ৰস্তাৱৰ সমৰ্থন কৰে তেওঁলোকে চৰকাৰক থকা সৰকা কৰিব সমালোচনা কৰিব চৰকাৰে ইয়াৰ প্ৰত্যুত্তৰ দিব আৰু তাৰপিছত ভোটিং হ'ব আৰু ভোটিঙত যদি সমৰ্থন প্ৰস্তাৱৰ সমৰ্থন কৰাসকল জয়ী হয় গৰিষ্ঠ সংখ্যক হয় তেতিয়া কিন্তু চৰকাৰৰ পতন হয় এনেকৈ চৰকাৰৰ পতন হৈছে প্ৰথমটো চৰকাৰ এনেকৈ পতন হৈছে প্ৰিয় দৰ্শক 1979ত 1979 চনত সেয়া আছিল প্ৰাইম মিনিষ্টাৰ দেশাইৰ চৰকাৰ মোৰাজী দেশাইৰ চৰকাৰ মোৰাজী দেশাইৰ চৰকাৰ ৱাই বি চৱন তেতিয়াৰ কংগ্ৰেছ নেতা ৱাই বি চৱনে আনিছিলে অনাস্থা প্ৰস্তাৱ আৰু সেই অনাস্থা প্ৰস্তাৱত পতন হৈছিলে মোৰাজীৰ দেশাইৰ চৰকাৰ আৰু নতুন চৰকাৰ হৈছিলে চৰণ সিং প্ৰাইম মিনিষ্টাৰ হৈছিলে সেই চৰকাৰে প্ৰায় এবছৰ টিকিলে তাৰপিছত পুনৰ নিৰ্বাচন হ'ল ইন্দিৰা গান্ধী পুনৰ প্ৰধানমন্ত্ৰী হ'ল সকলোকৈ বেছি অনাস্থাৰ প্ৰস্তাৱ অনা হৈছে ইন্দিৰা গান্ধীৰ বিৰুদ্ধে 72ৰ আগলৈকে তেওঁৰ বিৰুদ্ধে 12টা অনাস্থা প্ৰস্তাৱ অনা হৈছে লাল বাহাদুৰ শাস্ত্ৰীৰ বিৰুদ্ধে 3টা অনাস্থা প্ৰস্তাৱ ইন্দিৰা গান্ধীৰ চৰকাৰৰ বিৰুদ্ধে 1975 চনৰ আগলৈকে অৰ্থাৎ ইমাৰ্জেঞ্চি আগলৈকে 12টা ইমাৰ্জেঞ্চিৰ পিছত 3টা অনাস্থাৰ প্ৰস্তাৱ 15টা কিন্তু এটাতো ইন্দিৰা গান্ধী চৰকাৰৰ পতন হোৱা নাছিল প্ৰতিটো অনাস্থা প্ৰস্তাৱতে ইন্দিৰা গান্ধী চৰকাৰে সুকলমে ওলাই আহিছিল যি প্ৰস্তাৱ আনিছিল তেওঁলোকৰ পৰাজয় হৈছে ভি পি সিঙৰ চৰকাৰ অনাস্থা প্ৰস্তাৱত হাৰিছিল অনাস্থা প্ৰস্তাৱত চৰকাৰৰ পতন হৈছিল অনাস্থা প্ৰস্তাৱ যিসকলে সমৰ্থন জনাইছিল তেওঁলোক সংখ্যাগৰিষ্ঠৰূপে আত্মপ্ৰকাশ কৰিছিল আৰু ভি পি সিঙৰ চৰকাৰৰ 1990 চনত পতন হৈছিলে তাৰপিছত চন্দ্ৰশেখৰ চৰকাৰ আহিছিল তাৰপিছত নিৰ্বাচন হৈছিলে পি ভি নৰসিংহ ৰাও প্ৰধানমন্ত্ৰী হৈছিলে দেৱেগৌড়া চৰকাৰ অনাস্থাৰ প্ৰস্তাৱত পৰাজয় বৰণ কৰিছিলে যিসকল অনাস্থাৰ প্ৰস্তাৱ আনিছিল তেওঁলোকৰ জয় হৈছিল আৰু দেৱেগৌড়া চৰকাৰৰ পতন হৈছিল 90ৰ দশকৰ মাজভাগত অটল বিহাৰী বাজপেয়ী 1999 চনত অটল বিহাৰী বাজপেয়ী চৰকাৰৰ পতন হৈছিলে অনাস্থাৰ প্ৰস্তাৱ অনাৰ পিছত যিসকলে প্ৰস্তাৱ আনিছিল তেওঁলোকৰ জয়লাভ হৈছিল তেওঁলোকো জয় হৈছিল মনত আছেনে প্ৰিয় দৰ্শক পি ভি নৰসিংহ ৰাও চৰকাৰৰ সময়ত এটা বৃহৎ কেলেংকাৰী ওলাইছিল ঝাৰখণ্ড মুক্তি মৰ্চা জে এম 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 পিছ স্কেণ্ডেল আৰু যেতিয়া অনাস্থা প্ৰস্তাৱনা হৈছিল পি ভি নৰসিংহ ৰাও বিষুব বিৰুদ্ধে তেওঁ যিহেতু মাইনৰিটি চৰকাৰ চলাই আছিল তেওঁ জে এম ঝাৰখণ্ড মুক্তি মৰ্চাৰ এমপিসকলক ক্ৰয় কৰি তেওঁলোকৰ পৰা ভোট আদায় কৰি নিজৰ চৰকাৰখন বচাই উঠিছিল বুলি অভিযোগ উত্থাপন কৰা হৈছিল আৰু এই বাতৰি শিৰোনাম দখল কৰিছিল আৰু আদালতৰ মজিয়া পাইছিলগৈ সমগ্র ঘটনাই গতিকে অনাস্থা প্ৰস্তাৱ সন্দৰ্ভত এনেধৰণৰ বহু ৰাজনীতি সোমাই আছে 2018 মই ক'লোৱেই কথা আৰু প্ৰথমটো অনাস্থা প্ৰস্তাৱ অনা হৈছিলে আচাৰ্য কৃপালিনী সেই সময়ৰ সাংসদ কংগ্ৰেছ দলৰ নেতা পিছলৈ তেওঁ
প্ৰজা ছচিয়েলিষ্ট পাৰ্টি জইন কৰিছিল আৰু মৃত্যু পৰ্যন্ত পি এছ পিৰ সদস্য হৈ আছিলে। সুচেত্ৰা কৃপালানীৰ তেওঁ হাজবেণ্ড, তেওঁ স্বামী, তেওঁ আনিছিলে প্ৰথমটো অনাস্থাৰ প্ৰস্তাৱ ইন 1963 1963 চনত জৱাহৰলাল নেহৰু চৰকাৰৰ বিৰুদ্ধে। আৰু অনাস্থাৰ প্ৰস্তাৱত জৱাহৰলাল নেহৰু চৰকাৰখনৰ পতন হোৱা নাছিল, কিন্তু নেহৰুৱে কৈছিলে যদিও সমগ্ৰ প্ৰক্ৰিয়াটো আনৰিয়েল, কাৰণ সেই সময়ত এটা কমফৰ্টেবল মেজৰিটিত জৱাহৰলাল নেহৰু চৰকাৰ আছিলে, তৎসত্ত্বেও অনাস্থা প্ৰস্তাৱ টনা হৈছিল। কিন্তু তথাপিও কৈছিলে অনাস্থা প্ৰস্তাৱে এটা অৱকাশ দিছে এটা মূল্যৱান ডিবেট কৰিবলৈ, চৰকাৰৰ পক্ষ আৰু চৰকাৰক সমৰ্থন নকৰাসকলৰ পক্ষ ৰাইজৰ মাজত ৰাখিবলৈ এটা মূল্যৱান অৱকাশ দিছে। তেওঁ আনৰিয়েল বুলিও কৈছিল যদিও, কিন্তু এটা অৱকাশ দিয়াৰ কথাও কৈছিল। আৰু সমান্তৰালকৈ তেওঁ কৈছিলে পিৰিয়ডিকেলি সময়ে সময়ে এনেধৰণৰ পৰীক্ষা, অগ্নি পৰীক্ষা হৈ থাকিব লাগে। এয়া হৈছে ৰাজনীতি অনাস্থা প্ৰস্তাৱৰ, অপেক্ষা কৰিব লাগিব। 10 দিনৰ ভিতৰতে স্পীকাৰ ওম বিৰলাই অনাস্থা প্ৰস্তাৱৰ দিন ধাৰ্য কৰিব। এই অনাস্থা প্ৰস্তাৱত চৰকাৰৰ পতন নহয়, সেয়া আমি সকলোৱে জানো, কাৰণ বিৰোধী ইণ্ডিয়াৰ হাতত মাত্ৰ 144 সদস্য আছে। কিন্তু যি ডিবেট হ'ব, এই ডিবেটে 2024 চনৰ নিৰ্বাচনৰ যি কনটেক্সট, যি পটভূমি প্ৰেক্ষাপট নিৰ্ণয় কৰিব নেকি, সেয়াই ডাঙৰ প্ৰশ্ন। এয়া আছিল প্ৰিয় দৰ্শক আজিৰ বিশ্লেষণ। কেনে পালে জনাব, প্ৰশ্ন কৰি থাকিব। আমাৰ ইউটিউব আৰু ফেচবুকত আপোনালোকৰ প্ৰশ্ন উত্তৰ দিবলৈ আমি চেষ্টা কৰিম। সমালোচনা কৰি থাকিব, মন্তব্য কৰি থাকিব, আপোনালোকৰ সমালোচনাৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।